হেল্ল' এভৰিওৱান, সকলোৱে মোৰ ভইচটো শুনিছেনে? আৰু যদি যিসকলে লাইভত আছে আৰু যিসকলে শুনি আছে মোৰ ভইচটো, তেওঁলোকে এটা কাইণ্ডলি কমেণ্ট কৰি দিব যাতে আমি ছেশ্যনটো আগবঢ়াব পাৰোঁ। হেল্ল' বৰ্ণালী, অনিৰ্বাণ, মুন্তাহা এণ্ড আশাদুল, অ'কে। চ' আই হোপ সকলোৱে আমাৰ কালিৰ লেশ্যনটো চালে, ঠিক আছে? আৰু কালিৰ লেশ্যনটোৰ ওপৰতে বেছ কৰি আজি আমি সমাজ বিজ্ঞান আৰু ভাৰতীয় ইতিহাসৰ কেইটামান আমি কুৱেশ্যন ডিছকাছ কৰিম, ঠিক আছে? আজি অলপ দেৰি হ'ল, অলপমান সময়ৰ অসুবিধা হ'ল, তথাপিও দেৰিকৈ হ'লেও আমি আজি এম চি কিউখিনি ডিছকাছ কৰিম বুলি ভাবিছোঁ, যিহেতু মই কালি আপোনালোকক কৈছিলোঁ এম চি কিউ ছিৰিজ এটা লৈ আহিম বুলি, ঠিক আছে? হেল্ল' এভৰিওৱান, চ' আহক আমি আৰম্ভ কৰোঁ। প্ৰথমতে আমি কৈ লৈছোঁ যিসকলে আমাৰ এতিয়ালৈকে ডাউনলোড কৰা নাই আমাৰ এক্সাম কেকাৰ লাৰ্ণিং এপটো, আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু ইয়াতে আমি মক টেষ্টসমূহ প্ৰভাইড কৰি আছোঁ, আমাৰ ছ'চিয়েল ষ্টাডিজৰ কোৰ্চটো এভেইলেবল আছে, আপোনালোকে এপটো ডাউনলোড কৰি এবাৰ সেইখিনি ট্ৰাই কৰিব পাৰে। চ' আহক আমি প্ৰথমটো কুৱেশ্যনছ আৰম্ভ কৰোঁ, আৰু সকলোৱে নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব লেশ্যনসমূহ যাতে সকলো জইন হ'ব পাৰে, ঠিক আছে? অ'কে, চ' আমি প্ৰথমটো কুৱেশ্যন ডিছকাছ কৰোঁ। কুৱেশ্যন নম্বৰ ওৱান, চিলভাৰ টাংকা এণ্ড কপাৰ জিটল ৱেৰ ইণ্ট্ৰডিউচ বাই। চ' কুৱেশ্যনটো ইয়াতে সুধিছে যে চিলভাৰ টাংকা আৰু কপাৰ জিটল কোনে ইণ্ট্ৰডিউচ কৰিছিলে। অপশ্যনসমূহ ইয়াতে দেখিছে আপোনালোকে, আলাউদ্দিন খিলজি, আকবৰ, ইলটুটমিচ এণ্ড শ্বাহজাহান। ইয়াৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো কি হ'ব? অ'কে, চ' ইয়াতে কৈছে আমাৰ যোনটো চিলভাৰ টাংকা হয় আৰু কপাৰ জিটল হয়, ঠিক আছে, এইটো বিশেষকৈ কোনে ইণ্ট্ৰডিউচ কৰিছিলে? ইলটুটমিছে, ইলটুটমিছে ইণ্ট্ৰডিউচ কৰিছিলে। এইটো আপোনালোকে মনত ৰাখিব লাগিব, ইলটুটমিছ ইয়াৰ শুদ্ধ উত্তৰ হ'ব। নেক্সট আহিলোঁ কুৱেশ্যন, ইন 1679 ডেচ ৰি ইণ্ট্ৰডিউচ জিজিয়া কৰ এন এ পুল টেক্স for non-Muslims that had been abolished by Akbar the Great, Akbar the Great a certain a century earlier. ইয়াতে কৈছে 1679ত কোনে জিজিয়া কৰ ৰি ইণ্ট্ৰডিউচ কৰিছিলে। কালি আমি পঢ়িছিলোঁ জিজিয়া কৰ, ঠিক আছে, আৰু বহুতৰে এইটো ডাউটছ আছিলে জিজিয়া কৰৰ ওপৰত। চ' জিজিয়া কৰ কোনে ৰি ইণ্ট্ৰডিউচ কৰিছিলে বুলি ইয়াত প্ৰশ্ন সুধিছে, আকবৰে এবলিছ কৰাৰ পাছত, ঠিক আছে। অপশ্যনসমূহ দিয়া আছে আলাউদ্দিন খিলজি, ঔৰংগজেব আৰু কুতুবুদ্দিন আইবাক আৰু আকবৰ। ইয়াতে কোনটো উত্তৰ শুদ্ধ হ'ব? একচুৱেলি এইটো আকবৰ, অ'কে, আকবৰ একচুৱেলি স্পেলিং মিষ্টেক হৈ আছে। আজি একচুৱেলি বহুত লৰালৰিকৈ বনোৱা হ'ল কুৱেশ্যনছখিনি, এম চি কিউখিনি, ঠিক আছে। যিমান পাৰোঁ মই ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ কালিৰ লেশ্যনটোৰ ওপৰত বেছ কৰি বনাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আজি কুৱেশ্যন নাম্বাৰখিনি মই দিয়া নাই সময়ৰ অভাৱৰ কাৰণে, আপোনালোকে এইটো প্লিজ আপোনালোকে চাই ল'ব, ঠিক আছে। চ' ইয়াতে কি হ'ব, য়েছ, ঔৰংগজেব। চ' মোক সুধিছিলে তেওঁক মই কওঁ যে তেওঁলোকক কওঁ যিসকলৰ এই জিজিয়াকৰৰ ওপৰত কনফিউজন আছে, জিজিয়াকৰ কেৱল এজনেই, ইয়াতে এনেকুৱা নহয় যে কেৱল এজনেই জিজিয়াকৰটো লগাইছিলে বা ইম্প'জ কৰিছিলে, ঠিক আছে। জিজিয়াকৰটো আমাৰ ঔৰংগজেবে কি কয়, ৰি ইণ্ট্ৰডিউচ কৰিছিলে, ৰি ইণ্ট্ৰডিউচ, অ'কে, নতুনকৈ ইণ্ট্ৰডিউচ কৰিছিলে। কিন্তু আকবৰে কি কৰিছিলে, এই জিজিয়াকৰটো এবলিছ কৰিছিলে, অ'কে। 1579ত আকবৰে এইটো এবলিছ কৰিছিলে আৰু 1679ত ঔৰংগজেবে পুনৰ জিজিয়া কৰটো লগাইছিলে, এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব, অ'কে। নেক্সট আমাৰ আহিলোঁ বেটেল অফ তাৰাইন টুক প্লেচ, তাৰাইনৰ বেটেল কেতিয়া হৈছিলে। ফাৰ্ষ্ট বেটেল অফ তাৰাইন 1190, 1191, 1192, 1193, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, বেটেল অফ তাৰাইন কেতিয়া হৈছিলে, 1191, আৰু বেটেল অফ তাৰাইন কাৰ কাৰ মাজত হৈছিলে, মহম্মদ ঘুৰি এণ্ড পৃথ্বীৰাজ চৌহানৰ মাজত আমাৰ বেটেল অফ তাৰাইন হৈছিলে, ঠিক আছে। 1191, 1192 তাৰাইনৰ দ্বিতীয়খন বেটেল হৈছিলে, দ্বিতীয়খন বেটেলত কি কৈছিলে, মহম্মদ ঘুৰিয়ে পৃথ্বীৰাজ চৌহানক ডিফিট কৰিছিলে, ৰাইট?
আৰু প্ৰথমখন বেটেলত কি কৰিছিলে, পৃথ্বীৰাজ চৌহানে মহম্মদ ঘূৰীক ডিফিট কৰিছিলে। অ'কে, নেক্সট, ফাৰ্ষ্ট মুছলিম ইনভেডৰ টু ইণ্ডিয়া। চ' প্ৰথমজন মুছলিম ইনভেডৰ কোন হয়, মুছলিম ইনভেডৰ আক্ৰমণকাৰী কোন হয়? অ'কে, চ' মহম্মদ অফ গজনী, মহম্মদ বিন কাছিম, মহম্মদ ঘূৰী, বখতিয়াৰ খিলজী। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, ডেট ইজ মহম্মদ বিন কাছিম। মহম্মদ বিন কাছিম ইয়াৰ শুদ্ধ উত্তৰ হ'ব। ঠিক আছে, নেক্সট আহিলোঁ। ইয়াতে আপোনালোকে চাব পাৰে মহম্মদ বিন কাছিম 712 আৰু ফাৰ্ষ্ট টাৰ্কি ইনভেডৰ মহম্মদ অফ গজনী। অ'কে, নেক্সট আহিলোঁ কুৱেশ্যন, নেক্সট আহিছোঁ কুৱেশ্যন, ইক্তাদাৰী ছিষ্টেম ৱাজ ইণ্ট্ৰডিউচ বাই, ইক্তাদাৰী ছিষ্টেম কোনে ইণ্ট্ৰডিউচ কৰিছিলে? ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইক্তাদাৰী ছিষ্টেমটো। ইক্তা আমাৰ যোনজন ৰাজ্য হয় সেই ৰাজ্যখনক বিভিন্ন ইক্তাত ভাগ কৰিছিলে। অ'কে, তাক আমি ইক্তাদাৰী ছিষ্টেম বুলি কওঁ। সেইটো কোনে ইণ্ট্ৰডিউচ কৰিছিলে? আলাউদ্দিন খিলজী, আকবৰ ইলটুটমিচ এণ্ড শ্বাহজাহান। য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব আমাৰ ইলটুটমিচে আৰম্ভ কৰিছিলে। ঠিক আছে, নেক্সট আহিলোঁ কুৱেশ্যন, বুক কজেছ অফ ইণ্ডিয়ান ৰিভল্ট ইজ ৰিটেন বাই, এখন এখন কিতাপৰ নাম হয় কজেছ অফ ইণ্ডিয়ান ৰিভল্ট, এই কিতাপখন কোনে লিখিছিলে? কাৰ্ল মাৰ্কছ, এছেন সেন, আৰ চি মজুমদাৰ, শ্বেইদ আহমদ খান। চ' এই কুৱেশ্যনটোৰ উত্তৰটো কি হ'ব? ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি, শ্বেইদ আহমদ খান। তেওঁ লিখিছিলে কজেছ অফ ইণ্ডিয়ান ৰিভল্ট। অ'কে, য়েছ, নেক্সট আহিলোঁ, টু হুইচ কিং বিলংছ টু লায়ন কেপিটেল, লায়ন অফ সারনাথ। চ' সারনাথৰ যোনটো আমাৰ লায়ন কেপিটেল হয় সেইটো বিশেষকৈ কোন কাৰ দিনৰ হয় কৈছে? চন্দ্ৰগুপ্ত, কনিষ্ক, অশোকা এণ্ড হৰ্ষা। চ' এইটো সহজ প্ৰশ্ন হয়। অ'কে, এইটো আমাৰ সারনাথৰ যোনটো হয় সেইটো অশোকাৰ হয়। ঠিক আছে, অশোকাৰ দিনৰ হয় সারনাথত অৱস্থিত অশোক স্তম্ভ আমি সকলোৱে শুনিছোঁ। নেক্সট, হোৱাট ৱাজ দ্য টাইম পিৰিয়ড অফ ইণ্ডাছ চিভিলাইজেশ্যন, হৰপ্পান চিভিলাইজেশ্যন? হৰপ্পা আৰু ইণ্ডাছ ভেলী চিভিলাইজেশ্যন একচেপ্টেড টাইম পিৰিয়ডটো কি হয় ইয়াতে সুধিছে? য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2400 BC টু 1700 BC, 2400 BC টু 1750 BC, 2500 BC টু 1700 BC এণ্ড 2500 BC টু 1750 BC। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, 2500 BC-ৰ পৰা আমাৰ 1750-লৈ আমাৰ হৈছে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ টাইম পিৰিয়ড, একৰ্ডিং টু কি? একৰ্ডিং টু কাৰ্বন 14 ডেটিং। য়েছ, আপোনালোকে পাৰ্টিচিপেট কৰি থাকিব, আপোনালোকৰ কমেণ্টসমূহ মই চাই আছোঁ। হুইচ ৱাজ দ্য লাৰ্জেষ্ট ছাইট অফ ইণ্ডাছ চিভিলাইজেশ্যনছ, আমাৰ সিন্ধু নদীৰ সভ্যতাৰ সকলোতকৈ লাৰ্জেষ্ট ছাইটটো কোনটো হয়? মহেঞ্জোদাৰো, লোথাল, চানুদাৰো আৰু ধোলাবিৰা, ইয়াৰ ভিতৰত কোনটো উত্তৰ শুদ্ধ হ'ব? চ' আমাৰ লাৰ্জেষ্ট ছাইট অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইজ মহেঞ্জোদাৰো। অ'কে, মহেঞ্জোদাৰো ইজ দ্য ৰাইট অপশ্যন। য়েছ, বৈশালী ইজ ৰাইট, অনিৰ্বাণ ইজ অলছ' ৰাইট। নেক্সট কুৱেশ্যন, হুইচ ৱাজ দ্য লাৰ্জেষ্ট ইণ্ডিয়ান ছাইট অফ ইণ্ডাছ চিভিলাইজেশ্যন? আচ্ছা, এইটো কুৱেশ্যনটো দুবাৰ দুবাৰ হ'ল, ঠিক আছে, চ' মহেঞ্জোদাৰো হ'ব। চৰি, ঠিকে আছে, ইণ্ডিয়ান ছাইট বুলি কৈছে। হুইচ ৱাজ দ্য লাৰ্জেষ্ট ইণ্ডিয়ান ছাইট অফ ইণ্ডাছ চিভিলাইজেশ্যন? ইয়াতে অপশ্যনসমূহ আছে মহেঞ্জোদাৰো, লোথাল এণ্ড চানুদাৰো। ঠিক আছে, এই কুৱেশ্যনটো সম্পূৰ্ণ কাৰেক্ট হয়। আগৰ কুৱেশ্যনটো কি আছিলে আমি চাওঁ, আগৰ কুৱেশ্যনটো কৈছে লাৰ্জেষ্ট ছাইট ইন ইণ্ডাছ চিভিলাইজেশ্যন, ইয়াতে হৈছে লাৰ্জেষ্ট ছাইট ইন ইণ্ডিয়ান ষ্টেট এমং দিছ অপশ্যনছ। অ'কে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ধোলাভিৰা। য়েছ, বৈশালী ইজ অলছ' ৰাইট, ৰাখীগড়ো আমাৰ ৰিচেণ্টলি যিহেতু ৰাখীগড় সকলোতকৈ ডাঙৰ ছাইট হয়, কিন্তু ইয়াত যিহেতু অপশ্যনখনত ৰাখিগড় নাই তেতিয়াহ'লে হ'ব আমাৰ ধোলাভিৰা। ঠিক আছে, য়েছ, ধোলাভিৰা ইয়াৰ শুদ্ধ উত্তৰ হ'ব, যিহেতু ৰাখিগড় ইয়াত অপশ্যনটো নাই। যদি ৰাখিগড় থাকিলেহেঁতেন ইয়াত ৰাখিগড়
হ'লহেঁতেন, ঠিক আছে। নেক্সট আহিলোঁ, ইণ্ডাছ পিপল ৱেৰ ফাৰ্ষ্ট টু প্ৰডিউচ কটন ইন দ্য ৱৰ্ল্ড, সিন্ধু নদীৰ সভ্যতাৰ মানুহবিলাক হৈছে প্ৰথম যোনে কটন প্ৰডিউচ কৰিছে, ঠিক আছে। ট্ৰু ষ্টেটমেণ্ট হয়নে এইটো ফল্চ ষ্টেটমেণ্ট হয়, কোনটো শুদ্ধ হ'ব? So yes, this is correct option. Okay, true statement. Indus people were first to produce cotton in the world. Okay. Next, founder of Khilji dynasty. Khilji dynasty founder kun hoy? Firuz Khilji, Alauddin Khilji, Nasiruddin Kashif Shah and none. So yaar shuddho uttor tu ki hobo? Je founder of Khilji dynasty. Khilji dynasty founder kun hoy baru? So yaar shuddho uttor tu ki hobo? Looking for the first correct answer. Yes, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফিৰোজ খিলজি, ৰাইট। ফিৰোজ খিলজি হৈছে খিলজি ডাইনেষ্টিৰ আমাৰ প্ৰথমজন আমাৰ ফাউণ্ডাৰ হয়। অ'কে, নেক্সট, হুইচ টু ইণ্ডাছ ছাইট ফাউণ্ড ইন আফগানিস্তান, আমাৰ আফগানিস্তানত পোৱা দুটা ইণ্ডাছ ছাইটৰ নাম সুধিছে। Yes, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? লোথাল, দৈমাবাদ, চটুঘাই, দৈনাবাদ এণ্ড চটুঘাই, মুণ্ডিগড় এণ্ড দৈমাবাদ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, চটুঘাই এণ্ড মুণ্ডিবাদ, মুণ্ডিগড়। অ'কে, এইখিনি একচুৱেলি ক'ত আছিলে? এইখিনি কেতিয়া মই কৈছিলোঁ জানেনে? যেতিয়া আমি কৈছিলোঁ যে ইণ্ডাছ মানুহখিনিয়ে ইম্পৰ্ট কৰে বুলি কৈছিলোঁ নহয়, কিছুমান বস্তু ইম্পৰ্ট কৰে যোনে নিজে যিবিলাক বস্তু নিজে প্ৰডিউচ কৰিব নোৱাৰে সেইটো বেলেগৰ পৰা ইম্পৰ্ট কৰে। চ' তাৰে আমাৰ কি আফগানিস্তানৰ পৰাও বহুত বস্তু তেওঁলোকে ইম্পৰ্ট কৰি আনিছিলে। তাৰ ইম্পৰ্টেণ্ট দুটা ছাইট হৈছে চটুঘাই এণ্ড মুণ্ডিগড়। অ'কে, নেক্সট আহিলোঁ কুৱেশ্যন, হুইচ ৱাজ দ্য এনচিয়েণ্ট পৰ্ট অফ ইণ্ডাছ চিভিলাইজেশ্যন, ইণ্ডাছ চিভিলাইজেশ্যন সকলোতকৈ পুৰণি পৰ্টটোৰ নাম কি? ঘাটি। অ'কে, হৰপ্পা, লোথাল, ধলাবিৰা, চুৰকটাদা। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব? লোথাল। লোথাল ৱাজ দ্য এনচিয়েণ্ট পৰ্ট অফ ইণ্ডাছ ভেলি চিভিলাইজেশ্যনছ। অ'কে, নেক্সট আহিলোঁ, হুইচ অফ দ্য ফলোয়িং ৱাজ নোন এজ গাজী মালিক। চ' ইয়াৰ আনচাৰটো আপোনালোকে সকলোৱে দিব লাগিব। কালি মই ডিছকাছ কৰিছিলোঁ গাজী মালিক বুলি কাক কোৱা হয়। গাজী মালিক, ঘিয়াছুদ্দিন তুগলকক কোৱা হয়, মহম্মদ বিন তুগলকক কোৱা হয় নে জোনা খানক কোৱা হয়? য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন এ, ডেট ইজ ঘিয়াছুদ্দিন তুগলকক কোৱা হয়। অ'কে, নেক্সট আহিলোঁ, হুইচ অফ দ্য ফলোয়িং ৱৰ্ক ৱাজ ৰিটেন বাই বানভট্ট। আনচাৰটো মই একচুৱেলি দিয়ে দিলোঁ ইয়াতে, বানভট্ট। বানভট্ট তলৰ কোনটো লিখিছিলে সুধিছে, কাদম্বৰী, প্ৰিয়দৰ্শিকা, ৰত্নাৱলী, নাগানন্দ। ইয়াৰ শুদ্ধটো কাদম্বৰীখন লিখিছিলে। অ'কে, নেক্সট আহিলোঁ, হৰ্ষবৰ্ধন ৱাজ অলছ' ন'ন এজ, হৰ্ষবৰ্ধনক কি বুলি জনা যায়? শিলাদত্ত বুলিও জনা যায়। অ'কে, নেক্সট কুৱেশ্যন থ্ৰী, হু ডিফিটেড হৰ্ষবৰ্ধনা অন দ্য বেংক অফ ৰিভাৰ নৰ্মদা। এইটো উত্তৰটো কি হ'ব? নৰ্মদা নদীৰ পাৰত হৰ্ষবৰ্ধনক কোনে হত্যা কৰিছিলে? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ আৰু আহিয়ে থাকে কুৱেশ্যনটো। ইয়াৰ শুদ্ধ উত্তৰ হয় পুলকেশিনটোৱে হৰ্ষবৰ্ধনক হত্যা কৰিছিলে। অ'কে, নেক্সট, ভেদিক কালচাৰ ৱাজ ফ্ৰম, ভেদিক কালচাৰ তলৰ কোনটো হয় বুলি কৈছে? অ'কে, 1500 BC to 1600 BC, 1450 to 550 BC, 1400 to 500 BC এণ্ড 1300 to 400 BC। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1500 BC পৰা 600 BC, বিফ'ৰ ক্ৰাইষ্ট, 1500 খ্ৰীষ্টপূৰ্বৰ পৰা 600 খ্ৰীষ্টপূৰ্বলৈকে আমাৰ বৈদিক কালচাৰ, বৈদিক সভ্যতা। অ'কে, নেক্সট আহিলোঁ, হুইচ ইজ দ্য অল্ডেষ্ট টেক্সট ইন দ্য ৱৰ্ল্ড, সকলোতকৈ অল্ডেষ্ট টেক্সট কোনটো হয়, পুৰণি কোনটো হয়? য়জুৰ্বেদা, অথৰ্ববেদা, ঋগবেদা, সামবেদা। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ঋগবেদা। ঋগবেদা হৈছে সকলোতকৈ অল্ডেষ্ট টেক্সট। নেক্সট আহিলোঁ, হাউ মেনি মণ্ডলা ইন ঋগবেদা কণ্টেণ্টছ। কালি আমি পঢ়িছিলোঁ, ৰাইট, মণ্ডলাবিলাকৰ কথা পঢ়িছিলোঁ,
মণ্ডলা থ্ৰীত কি আছে পঢ়িছিলোঁ, মণ্ডলা টেনত কি আছে পঢ়িছিলোঁ, এইবিলাক আমি পঢ়িছিলোঁ। যিসকলে চোৱা নাই আমাৰ আগৰ লেচনটো চাই ল'ব। চ' ঋগবেদৰ যোনটো মণ্ডলা হয়, কেইটা মণ্ডলা আছে বুলি কৈছে ইয়াতে, 9 মণ্ডলা, 10 মণ্ডলা, 11 মণ্ডলা এণ্ড 12 মণ্ডলা। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, টেন মণ্ডলা। য়েছ, 10 মণ্ডলা আছে। দহটা মণ্ডল আছে বুলি কোৱা হৈছে ঋগবেদাত। নেক্সট আহিলোঁ, হুইচ বেদা ইজ ইম্পৰ্টেণ্ট ফৰ ইণ্ডিয়ান মিউজিক। ইণ্ডিয়ান মিউজিকৰ কাৰণে তলৰ কোনখন বেদ ইম্পৰ্টেণ্ট হয়? স্বামা বেদা, য়জুৰ্বেদা, অথৰ্ব বেদা নে ঋগবেদা? য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? স্বামা বেদা, ৰাইট? সামবেদ, অ'কে, সামবেদখন হৈছে ইয়াৰ ইম্পৰ্টেণ্ট, আপোনালোকে এইটো মনত কৰি ল'ব। নেক্সট আহিলোঁ, হুইচ বেদা কণ্টেইনছ কিউৰ অফ ডিজিজ। ডিজিজ কিউৰ, বিশেষকৈ মানে ডিজিজ কিউৰৰ কথা, কেনেকৈ ডিজিজ কিউৰ কৰিব পাৰি, এইবিলাকৰ ৰুলছবিলাক, অ'কে, ক'ত লিখা আছে ইয়াতে সুধিছে একচুৱেলি। সাম বেদা লিখা আছে নে অথৰ্ব বেদা লিখা আছে নে ঋগ বেদা নে অজুৰ বেদা? য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, অথৰ্ব বেদাত লিখা আছে। অথৰ্ব বেদাত কিউৰ অফ ডিজিজ, ডিজিজৰ কথা লিখা আছে। য়েছ, মিতালী দত্ত ইজ ৰাইট। হুইচ অফ দ্য ফল'য়িং ৱাজ নট এ বৰ্ণ অফ দ্য ছ'চাইটি। বহুত সহজ কথা, তলৰ কোনটো বৰ্ণ ছিষ্টেমৰ অন্তৰ্ভুক্ত নহয় বুলি কৈছে। তলৰ কোনটো বৰ্ণ ছিষ্টেমৰ অন্তৰ্ভুক্ত নহয়? শূদ্ৰ, বৈশ্য, ক্ষত্ৰিয়, বৈশিক। চ' ইয়াৰ ভিতৰত তলৰ কোনটো ষ্টেটমেণ্ট আমাৰ শুদ্ধ হ'ব? অ'কে, চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? ফাইণ্ড আউট দ্য কাৰেক্ট ক্ৰনলজি। কাৰণ এইটো আপোনালোকে কৰিব পাৰিব লাগে। কালি মই এবাৰ আপোনালোকক কুৱেশ্যন, আমি এইটো ৰিভাইজো কৰিছোঁ, কাৰেক্ট ক্ৰনলজি কোনটো হ'ব, প্ৰথমতে কোনটো ডাইনেষ্টি আহে, অপশ্যনসমূহ আপোনালোকে ভালকৈ চাওক আৰু ইয়াৰ আনচাৰটো দিবৰ কাৰণে আপোনালোকে চেষ্টা কৰক। শ্লেভ ডাইনেষ্টি আহিব নে প্ৰথমতে, দেন খিলজি, লুডি, শ্বেইড, তুগলক এনেকৈ দিয়া আছে। ইয়াৰ কাৰেক্ট ক্ৰনলজিকেল অৰ্ডাৰটো মিলাব লাগে, ঠিক আছে? য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন বি, য়েছ, অপশ্যন বি যোনে দিছে তেওঁ শুদ্ধ হৈছে। শ্লেভ ডাইনেষ্টি প্ৰথমতে আহিব, তাৰপিছত খিলজি ডাইনেষ্টি, তাৰপিছত তুগলক ডাইনেষ্টি, তাৰপিছত শ্বেইড ডাইনেষ্টি, তাৰপিছতে লুডি ডাইনেষ্টি হ'ব, ঠিক আছে? অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন, আপোনাৰ আমি ইয়াতে চাই লওঁ। চাওক, আমি কালি এইখিনি ডিছকাছ কৰিছিলোঁ নহয়, শ্লেভ ডাইনেষ্টি 1206, তাৰপিছতে খিলজি ডাইনেষ্টি আহিলে 1290, তুগলক ডাইনেষ্টি আহিলে 1320, দেন আমাৰ 1414ত শ্বেইড ডাইনেষ্টি আহিছে আৰু 1451ত লুডি ডাইনেষ্টি আহিছে। লুডি ডাইনেষ্টি শেষৰটো, শ্লেভ ডাইনেষ্টি প্ৰথমটো। শ্লেভ ডাইনেষ্টিক আমি মামলুক ডাইনেষ্টি বুলিও কওঁ, মামলুক ডাইনেষ্টি বা দাস বংশ বুলিও কওঁ। চ' এই ক্ৰনলজিকেল অৰ্ডাৰটো আপোনালোকে মন কৰিব। য়েছ, অপশ্যন বি ইয়াতে শুদ্ধ উত্তৰটো হ'ব, শ্লেভ, খিলজি, তুগলক, শ্বেইড এণ্ড লুডি, অ'কে। নেক্সট আহিলোঁ, আলাই ফৰ্ট ৱাজ বিল্ড বাই, আলাই ফৰ্ট কোনে নিৰ্মাণ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? আলাউদ্দিন খিলজি, ঘিয়াছুদ্দিন তুগলক, ইলটুটমিছ এণ্ড আৰাম শ্বাহ। ইয়াৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব? চ' আলাই ফৰ্ট ৱাজ বিল্ড বাই আলাউদ্দিন খিলজি, আলাউদ্দিন খিলজি আলাই ফৰ্ট নিৰ্মাণ কৰিছিলে। নেক্সট আহিলোঁ, ৰাজতৰংগিনী ৱাজ ৰিটেন বাই, ৰাজতৰংগিনী কোনে লিখিছিলে? দেৱগুপ্ত, বাণভট্ট, কালহানা এণ্ড দাণ্ডী। ইয়াৰ ভিতৰত কোনটো উত্তৰ শুদ্ধ হ'ব? অ'কে, চ' শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, আমাৰ শুদ্ধ উত্তৰটো চি অপশ্যন হ'ব, কালহানা। কালহানা যোনে দিছে, সাজিদা সুমজ্যোতি, য়েছ, ৰাইট, ডেট ইজ কালহানাই লিখিছিলে, অ'কে। নেক্সট আহিলোঁ, মহম্মদ অফ গজনি ইনভেডেড ইণ্ডিয়া। কেতিয়া মহম্মদ অফ গজনিয়ে ভাৰত আক্ৰমণ কেতিয়া কৰিছিলে? 712, 1025, 1206 এণ্ড 1001 AD। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? মহম্মদ অফ গজনি ইনভেডেড ইণ্ডিয়া। য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি? অপশ্যন ডি,
1001 বা কিছুমান কিতাপত আপোনালোকে 1000 বুলিও পাব পাৰে, ঠিক আছে? এইটো আপোনালোকে অলপ মন কৰি ল'ব। 1001 এডিয়ে হ'ব হ'ব মানে 1001 একচুৱেলি হয় সেইটো পিৰিয়ড, আৰু কিছুমানত 1000 বুলি আপোনালোকে পাব পাৰে। দুয়োটাই শুদ্ধই হয়, ঠিক আছে? ইয়েছ, নেক্সট আহিলোঁ, ফাৰ্ষ্ট ৰুলাৰ অফ প্ৰতিহাৰা ডাইনেষ্টি। প্ৰতিহাৰা ডাইনেষ্টিৰ ফাৰ্ষ্ট ৰুলাৰজন কি? একচুৱেলি প্ৰতিহাৰা ডাইনেষ্টিৰ কথা আপোনালোকক দিয়া নাই, এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী বুলিয়ে আছে। চ' ইয়াৰ শুদ্ধটো মই কৈ দিছোঁ, নাগভট্ট হৈছে প্ৰতিহাৰা ডাইনেষ্টিৰ ৰুলাৰ, ফাৰ্ষ্ট ৰুলাৰ। অ'কে, নেক্সট আহিলোঁ, ফাৰ্ষ্ট মুছলিম ইনভেড ইণ্ডিয়া ৱাজ। প্ৰথম মুছলিম কোন তলৰ কোনটোৱে আক্ৰমণ কৰিছিলে? কৈছে আৰৱ, টাৰ্কি, আফগান, পাৰ্চিয়ানছ। চ' ইয়াৰ আনচাৰটো আপোনালোকে দিব পাৰিব লাগে। চ' ফাৰ্ষ্ট মুছলিম ইনভেড কেতিয়া কোনে কৰিছিলে? আৰৱসকলে কৰিছিলে, তুৰ্কীসকলে, আফগানসকলে, নে কোনে কৰিছিলে? অ'কে, লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ। ইয়েছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডেট ইজ আৰৱসকলে। অ'কে, অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন, আৰৱসকলে কৰিছিলে। ইয়েছ, নেক্সট আহিলোঁ, তলৰ কোনগৰাকী শ্বাহজাহানৰ পুতেক নহয়? হুইচ অফ দ্য ফলোয়িং ৱাজ নট এ চন অফ শ্বাহজাহান। শ্বাহজাহানৰ পুতেক তলৰ কোনটো নহয় বুলি সুধিছে। অ'কে, দাৰা, সুজা, ঔৰংগজেব, ছেলিম, ইয়াৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব? ইয়েছ, ইয়াৰ শুদ্ধটো হ'ব ছেলিম। ছেলিম আমাৰ কি হয়? শ্বাহজাহানৰ পুতেক নহয়, বাকীখিনি আমাৰ শ্বাহজাহানৰ পুতেক হয়, ঠিক আছে? নেক্সট আহিলোঁ, আলমগীৰ উপাধি লোৱা মোগল সম্ৰাটজন কোন হয়? হু ৱাজ গিভেন দ্য টাইটেল আলমগীৰ? আলমগীৰ উপাধি লোৱা মোগল সম্ৰাটজন কোন? আকবৰ, জাহাংগীৰ, ঔৰংগজেব আৰু শ্বাহজাহান, ইয়াৰ ভিতৰত কোনটো উত্তৰ শুদ্ধ হ'ব? আপোনালোকে কিছুমানে মোক কয় যে মেম আপুনি অপশ্যনটো নপঢ়িলেও হ'ব বুলি কয়, কিন্তু অপশ্যনটো পঢ়া বহুত ইম্পৰ্টেণ্ট হয়। এই অপশ্যন পঢ়াৰ ছিষ্টেমটো মানে যোনটো হয় সেইটোৱে আপোনালোকক কনফিউজ হোৱাত মানে কনফিউজ কৰে, হয়নে? আৰু মই যেতিয়া অপশ্যনটো ইয়াতে পঢ়ি দিওঁ তেতিয়া বহুত আপোনালোকে কিছুমানে মানে কনফিউজ হয়। চ' এই কনফিউজ যোনটো হয় সেইটো এক্সামতো আপোনালোকে হয়। এক্সামতো আপোনালোকে অপশ্যন পঢ়িবই লাগিব, ৰাইট? কিছুমানে কয় মেম আপুনি গোটেইখিনি অপশ্যন কিয় পঢ়ি থাকে? গোটেইখিনি অপশ্যন পঢ়াটো একদম ৰাইট ষ্ট্ৰেটেজি হয়, কাৰণ আপোনালোকে এক্সামতো গোটেইখিনি অপশ্যন পঢ়িবই লাগিব। আৰু যদি আপোনালোকে আগতীয়াকৈ অপশ্যনখিনি পঢ়ি প্ৰেক্টিচ কৰি যায় তেতিয়াহ'লে কনফিউজ অলপ কমকৈ হ'ব। অ'কে, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? জাহাংগীৰ। অ'কে, চৰি, ঔৰংগজেব। ঔৰংগজেব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, ঠিক আছে? অ'কে, নেক্সট, কাৰ ৰাজত্বকালত মৌৰী সিংহাসন নিৰ্মাণ কৰা হৈছিল? পিকক থ্ৰোন ৱাজ কনষ্ট্ৰাক্টেড বাই, এইটো কালি আমি ডিছকাছ কৰিছিলোঁ, মৌৰী সিংহাসন কাৰ দিনত নিৰ্মাণ কৰা হৈছিল? আকবৰ, জাহাংগীৰ, শিৱাজী, শ্বাহজাহান, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? ইয়েছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শ্বাহজাহানৰ দিনত আমাৰ ময়ূৰ সিংহাসন নিৰ্মাণ কৰা হৈছিল। অ'কে, নেক্সট আহিলোঁ কুৱেশ্যন, ময়ূৰ সিংহাসন কঢ়িয়াই নিয়া আক্ৰমণকাৰীজনৰ নাম কি? চুলতান মামুদ, নাদিৰ শ্বাহ, তাইমুৰ এণ্ড চেংগিজ খাঁ, ইয়াৰ উত্তৰটো কি হ'ব? যে ময়ূৰ সিংহাসন কঢ়িয়াই নিয়া আক্ৰমণকাৰীজনৰ নাম হৈছে নাদিৰ শ্বাহ। অ'কে, নাদিৰ শ্বাহ ইয়াৰ শুদ্ধ উত্তৰ হ'ব। নেক্সট আহিলোঁ, ঔৰংগজেবে মৃত্যুদণ্ড দিয়া শিখ গুৰুজনৰ নাম কি? আমি কৈছিলোঁ কালি শিখ গুৰু, শিখ গুৰু ঔৰংগজেবে কি কৈছিলে? তেওঁক মৃত্যুদণ্ড দিছিলে, ঠিক আছে? চ' তেওঁৰ নামটো হৈছে তেগ বাহাদুৰ। গ উত্তৰটো শুদ্ধ হ'ব ইয়াতে। নেক্সট আহিলোঁ, ঔৰংগজেবে মিৰ্জুমলাৰ পিছত কোনগৰাকী সেনাপতিক অসম আক্ৰমণ কৰিবলৈ পঠাইছিল? চ' মিৰ্জুমলাৰ পাছত কোনজন সেনাপতিক অসম আক্ৰমণ কৰিবলৈ পঠাইছিল? ৰামসিংহ, মানসিংহ, আজম তাৰা, ইবন বখতিয়াৰ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন আমাৰ গ, ডেট ইজ ৰামসিংহ। ক উত্তৰটো শুদ্ধ হ'ব ৰামসিংহ, ঠিক আছে? ৰামসিংহ ইয়াৰ শুদ্ধ উত্তৰ হ'ব। অ'কে, আহিলোঁ, কোন দুজন মোগল সম্ৰাটক মাক ৰাজপুত আছিল? মানে ইয়াতে সুধিছে ৰাজপুতৰ কোন দুজন মোগল সম্ৰাটৰ মাক ৰাজপুত আছিল?
সো ই আকবর জাহাঙ্গীর শাহজাহান এণ্ড শাহজাহান এণ্ড ঔরঙ্গজেব, ইয়াৰ শুদ্ধটো হ'ব জাহাঙ্গীৰ এণ্ড শাহজাহান। জাহাঙ্গীৰ এণ্ড জাহাং দ্য মাদাৰ অফ জাহাঙ্গীৰ এণ্ড শাহজাহান ৱাজ এ ৰাজপুত। অ'কে, য়েছ। কোনখন আইনে বংগৰ গৱৰ্ণৰজনক ভাৰতৰ গৱৰ্ণৰ জেনেৰেল হিচাপে নিযুক্ত দিয়ে? চ' ইয়াতে শুদ্ধ উত্তৰ কি হ'ব? ৰেগুলেটিং এক্ট। ৰেগুলেটিং এক্ট এণ্ড পিটৰ ভাৰত আইন, পিটছ ইণ্ডিয়া এক্ট। ইংলিছ মিডিয়ামসকলৰ কাৰণে মই কৈ দিছোঁ বাৰু, পিটছ ইণ্ডিয়া এক্ট। ইয়াতে কৈছে যে কোনখন আইনে বংগৰ গৱৰ্ণৰ জেনেৰেলক ভাৰতৰ গৱৰ্ণৰ জেনেৰেল হিচাপে নিযুক্তি দিয়ে? চ' গৱৰ্ণৰ অফ বেংগল, গৱৰ্ণৰ অফ বেংগলক কি কৰিলে? গৱৰ্ণৰ অফ ইণ্ডিয়া অ'কে হিচাপে নিযুক্তি দিয়ে। চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, ৰেগুলেটিং আইন, ৰেগুলেটিং এক্ট 1773। অ'কে, পিটৰ ভাৰত আইন কেতিয়া পাছ কৰা হৈছিলে? পিটছ ইণ্ডিয়া এক্ট পাছড, পিটছ ইণ্ডিয়া এক্ট ৱাজ পাছড। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, পিটছ ইণ্ডিয়া এক্ট কেতিয়া পাছ কৰা হৈছিলে বাৰু? এইটো আমি কালিয়ে ডিছকাছ কৰিছিলোঁ, 1784ত। অ'কে, নেক্সট আহিলোঁ স্বত্ববিলোপ নীতি। স্বত্ববিলোপ নীতি আধাৰত কোনখন ৰাজ্য প্ৰথমে ব্ৰিটিছ সাম্ৰাজ্যৰ লগত চামিল কৰা হৈছিল? ইয়াতে সুধিছে মানে ডক্ট্ৰিন অফ লেপছৰ যোগেদি, ডক্ট্ৰিন অফ লেপছৰ যোগেদি তলৰ কোনখনক প্ৰথমে আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ আণ্ডাৰত আহিছিলে? ইয়াৰ উত্তৰটো হ'ব ছাটাৰা। অ'কে, ছাটাৰাখন প্ৰথমতে আহিছিলে ডক্ট্ৰিন অফ লেপছৰ জৰিয়তে ব্ৰিটিছৰ আণ্ডাৰত। চ' অপশ্যন চিটো ইয়াতে শুদ্ধ উত্তৰ হ'ব। নেক্সট, কোনজন গৱৰ্ণৰ জেনেৰেলৰ সময়ত 1857 চনৰ বিদ্ৰোহ সংগঠিত হৈছিল? 1857ৰ যোনটো বিদ্ৰোহ, 1857 ৰিভল্ট, ঠিক আছে, 1857ৰ ৰিভল্টৰ সময়ত তলৰ কোনজন গৱৰ্ণৰ আছিল? লৰ্ড ডেলহাউচি, লৰ্ড ৱেলেছিল এণ্ড লৰ্ড কেনিং, লৰ্ড কাৰ্জন। ইয়াৰ উত্তৰটো কি হ'ব? য়েছ, য়েছ, অপশ্যন আমাৰ কোনটো শুদ্ধ হ'ব? ডেট ইজ লৰ্ড কেনিং, লৰ্ড কেনিং ইয়াৰ শুদ্ধ উত্তৰ হ'ব। অ'কে, লৰ্ড কেনিং, লৰ্ড কেনিঙৰ সময়ত 1857ৰ ৰিভল্ট হৈছিল। লৰ্ড কাৰ্জন হ'ব নোৱাৰে, লৰ্ড কাৰ্জনৰ সময়ত কি হৈছিলে বাৰু? কোনোবাই ক'ব পাৰিবনে? লৰ্ড কাৰ্জনৰ সময়ত কিবা এটা ইম্পৰ্টেণ্ট হৈছিলে, পাৰ্টিশ্যন অফ বেংগল। অ'কে, নেক্সট আহিলোঁ 1857 চনৰ বিদ্ৰোহক কোনে প্ৰথম স্বাধীনতাৰ যুদ্ধ বুলি আখ্যা দিছিলে? চ' কোনে কৈছিলে যে ফাৰ্ষ্ট ৰিভল্ট অফ ইণ্ডিপেণ্ডেন্স বুলি কোনে কৈছিলে? ফাৰ্ষ্ট ৰিভল্ট অফ ইণ্ডিপেণ্ডেন্স, অ'কে, এইবিলাক কোনে কৈছিলে? বিনায়ক দামোদৰ সাৱৰকাৰ, ছাৰ জেমছ আউটৰাম, নৰ্টন এণ্ড ৰাজা ৰামমোহন ৰয়। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? য়েছ, শুদ্ধ উত্তৰটো আমাৰ হ'ব, ডেট ইজ বিনায়ক দামোদৰ সাৱৰকাৰে কৈছিলে যে ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স বুলি কৈছিলে। অ'কে, 1857 চনৰ বিদ্ৰোহক প্ৰথম স্বাধীনতাৰ যুদ্ধ বুলি আখ্যা দিছিলে আমাৰ বিনায়ক দামোদৰ সাৱৰকাৰে। অ'কে, চিপাহী বিদ্ৰোহীসকলে কাক ভাৰতৰ সম্ৰাট বুলি স্বীকৃতি দিছিল? তান্তিয়া টোপে, দ্বিতীয় বাহাদুৰ শ্বাহ, কোঁৱৰ সিং, দ্বিতীয় শ্বাহ আলম। ইয়াৰ শুদ্ধটো হ'ব দ্বিতীয় বাহাদুৰ শ্বাহ। অ'কে, নেক্সট, স্বত্ববিলোপ নীতি কোনে প্ৰৱৰ্তন কৰিছিলে? হু ইণ্ট্ৰডিউচ ডক্ট্ৰিন অফ লেপছ, হু ইণ্ট্ৰডিউচ
ডক্ট্রিন অফ ল্যাপস। ইয়াৰ উত্তৰটো হ'ব কি লর্ড ডেলহাউসি। ওকে, 1857ৰ বিদ্ৰোহৰ তৎকালীন কাৰণ কি আছিলে? ইয়াতে সুধিছে ইমিডিয়েট কজ। ওকে, ইমিডিয়েট কজ অফ 1857 ৰিভল্ট, ইমিডিয়েট কজ অফ 1857 ৰিভল্ট, ইয়াৰ উত্তৰটো কি হ'ব? ডেট ইজ এনফিল্ড ৰাইফলৰ ব্যৱহাৰ। ওকে, এনফিল্ড ৰাইফলৰ ব্যৱহাৰ, এনফিল্ড ৰাইফলত গাহৰিৰ আৰু গৰুৰ মাংস আছে কাৰ্টিজটোত। ওকে, সেইকাৰণে তেওঁলোকে বিশেষকৈ ইয়াৰ কাৰণে বিশেষকৈ আমাৰ 1857ৰ তাৎক্ষণিক কাৰণ বুলি আমি জানো। ইয়াতে কৈছে যে উত্তৰটো তলৰ কোনটো বিষয় ভাৰতৰ জাতীয় জাগৰণ বা জাতীয়তাবাদী বিকাশৰ কাৰণ নহয় বুলি সুধিছে। অ'কে, জাতীয়তাবিধা মানে ইয়াতে গ্ৰ'থ অফ ইণ্ডিয়ান নেশ্যনেলিজিমৰ প্ৰশ্ন হয়, এইটো গ্ৰ'থ অফ ইণ্ডিয়ান নেশ্যনেলিজিম। সো গ্ৰ'থ অফ ইণ্ডিয়া, হুইচ অফ দ্য ফলোয়িং ইজ নট এ কজ অফ গ্ৰ'থ অফ ইণ্ডিয়ান নেশ্যনেলিজিম। অ'কে, সো ইয়াৰ শুদ্ধটো হ'ব ৰবাৰ্ট ক্লাইভৰ দ্বৈত শাসন আৰু ব্ৰিটিছৰ আফগান নীতি। অ'কে, এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব, যোনটো নহয় বুলি সুধিছে। অ'কে, নেক্সট আহিলোঁ বন্দে মাতৰম গীতটো কোনে ৰচনা কৰিছিল? হু কম্প'জ বন্দে মাতৰম? অ'কে, বন্দে মাতৰম গীতটো কোনে ৰচনা কৰিছিলে? সহজ প্ৰশ্ন, বংকিম চন্দ্ৰ চট্টোপাধ্যায়। আৰু বন্দে মাতৰম গীতটো কোনখন কিতাপত আছিলে কওকচোন, আপোনালোকে আনচাৰটো দিব। স্বামী বিবেকানন্দ প্ৰকৃত নামটো কি আছিলে? ৰিয়েল নেম, ৰিয়েল নেম অফ স্বামী বিবেকানন্দ, স্বামী বিবেকানন্দৰ ৰিয়েল নামটো কি আছিলে? একচুৱেলি আজি মোৰ বিবেকানন্দ, আজি একচুৱেলি কি হৈছে, অলপ সময়ৰ অভাৱৰ কাৰণে মই একচুৱেলি ইংলিছত বস্তুখিনি দিব নোৱাৰিলোঁ, অসমীয়াতে একচুৱেলি আছিলে, সেইকাৰণে অসমীয়াতে মই দি দিলোঁ। মই সেইকাৰণে ইংলিছতো মই ছাইডত মই বুজিবৰ কাৰণে লিখি দিছোঁ। অ'কে, দয়ানন্দ সৰস্বতী, গদাধৰ চট্টোপাধ্যায়, অক্ষয় কুমাৰ দত্ত, নৰেন্দ্ৰনাথ দত্ত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নৰেন্দ্ৰনাথ দত্ত, নৰেন্দ্ৰনাথ দত্ত। অ'কে, নৰেন্দ্ৰনাথ দত্ত। অ'কে, সত্যাৰ্থ প্ৰকাশ গ্ৰন্থখন কোনে লিখিছিলে? হু সত্যাৰ্থ প্ৰকাশ, হু ৰট সত্যাৰ্থ প্ৰকাশ, সত্যাৰ্থ প্ৰকাশ গ্ৰন্থখন কোনে লিখিছিলে? ইয়াৰ শুদ্ধটো কি হ'ব? সত্যাৰ্থ প্ৰকাশ ৱাজ ৰিটেন বাই দয়ানন্দ সৰস্বতী। ভাৰতীয় নৱজাগৰণৰ পিতৃ বুলি কাক কোৱা হয়? হু হুইচ অফ দ্য ফলোয়িং ইজ নোন এজ ইণ্ডিয়ান ৰেনেছাঁ? অ'কে, ৰেনেছাঁ স্পেলিংটো এবাৰ চাই ল'ব দেই আপোনালোকে। ভাৰতীয় নৱজাগৰণৰ পিতৃ বুলি কাক কোৱা হয়? ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, লৰ্ড উইলিয়াম বেণ্টিক, ভিভিয়ান দৰ্জী এণ্ড ৰাজা ৰামমোহন ৰয়। ইয়াৰ শুদ্ধটো হ'ব ৰাজা ৰামমোহন ৰয় কোৱা হয়। ইয়াৰ বিশেষকৈ কোৱা হয় ভাৰতীয় নৱজাগৰণৰ পিতৃ, ফাদাৰ অফ ইণ্ডিয়ান ৰেনেছাঁ বুলি কোৱা হয়। অ'কে, নেক্সট আহিলোঁ বিধৱা বিবাহৰ প্ৰচলনৰ ক্ষেত্ৰত কোন ভাৰতীয়ৰ নাম বিশেষকৈ জড়িত হয়? অ'কে, উইড' ৰিমেৰিজ, উইড' ৰিমেৰিজৰ লগত হুইচ অফ দ্য ফলোয়িং ইজ এছ'চিয়েটেড উইথ উইড' ৰিমেৰিজ, হুইচ অফ দ্য ফলোয়িং এছ'চিয়েটেড উইথ উইড' ৰিমেৰিজ? ৰাজা ৰামমোহন ৰায়, ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ, মহাদেৱ গোবিন্দ ৰাণাদেৱ, বংকিম চন্দ্ৰ চেটাৰ্জী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ। ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ নামটো আমাৰ কাৰ লগত ৰিলেটেড হৈ আছে? বিধৱা বিবাহৰ প্ৰচলনৰ লগত, উইড' ৰিমেৰিজৰ লগত। অ'কে, নেক্সট কুৱেশ্যন, হু অফ দ্য ফলোয়িং ৱাজ ৰেভিনিউ মিনিষ্টাৰ অফ আকবৰ? আকবৰৰ ৰেভিনিউ মিনিষ্টাৰজনৰ নাম সুধিছে আপোনালোকৰ ইয়াতে।
সো রাজা মান সিং বীরবল ফৈজি তোদারমল ইয়ার শুদ্ধ উত্তরটো হব তোদারমল ওকে তোদারমল ইয়ার শুদ্ধ উত্তর হব ইয়েস তোদারমল ওয়াজ রেভিনিউ মিনিষ্টার অব আকবর নেক্সট আইলো ফাইন্ড আউট দ্য কারেক্ট সিকুয়েন্স ইয়াতে মানে আপনাদের এস্টাব্লিশমেন্ট ইয়ারটো আপনাদের জানিব লাগিব ঠিক আছে ইয়াত কারেক্ট সিকুয়েন্সটো কোনটো হচ্ছে কোনটো আগত কোনটো পাছত আহিছে হুদিছে বেদান্তা কলেজ আছে রামকৃষ্ণ মিশন আছে আর্য সমাজ আছে হিন্দু কলেজ কলকাতা আছে সো ইয়ার কারেক্ট কর্নোলজিটো কি হব বাৰু ইয়াৰ কোচসমূহ আপোনালোকক মই দিয়া নাই আপোনালোকে ট্রাই কৰিব সো আপোনালোকে জানে বেদান্তা কলেজ কেতিয়া কোনে স্থাপন কৰিছিল আৰু কেতিয়া হৈছিল ওকে সো ইয়াৰ শুদ্ধ উত্তৰটো হব কি আমাৰ 1825ত বেদান্তা কলেজখন এস্টাব্লিশ হৈছিল ওকে এণ্ড আমাৰ যোনটো রামকৃষ্ণ মিশন হয় রামকৃষ্ণ মিশন কেতিয়া হৈছিল স্বামী বিবেকানন্দই যোনটো ইন্ট্রোডিউস কৰিছিল 1897 আৰু আর্য সমাজটো কেতিয়া আছিল 1875ত আৰু হিন্দু কলেজখন কেতিয়া আছিল 1817ত ওকে সো তেতিয়াহলে আমাৰ কারেক্ট ক্রনোলজিকেল অর্ডারটো কোনটো হব প্ৰথমতে ডিটো আহিব ডিটো অহাৰ পাছত তাৰপিছতে আমাৰ বেদান্তা কলেজ আহিব এ তাৰপাছতে আহিব আমাৰ আর্য সমাজ সি তাৰপিছতে আমাৰ বি আহিব রামকৃষ্ণ মিশন ওকে বিটো আহিব সো ডি এ সি বি ইয়াৰ শুদ্ধ উত্তৰ হ'ব ওকে মনত কৰি ল'ব আপোনালোকে আৰু রামকৃষ্ণ মিশন কোনে এষ্টাব্লিছ কৰিছিলে এইটো প্ৰশ্নটো আহে রামকৃষ্ণ মিশন এষ্টাব্লিছ কৰিছিলে স্বামী বিবেকানন্দই ওকে স্বামী বিবেকানন্দই এষ্টাব্লিছ কৰিছিলে আৰু স্বামী বিবেকানন্দই অৰিজিনেল নামটো কি আছিলে নৰেন্দ্ৰনাথ দত্ত ওকে আৰু ইম্পৰ্টেণ্ট ইয়াৰ হৈছে তেওঁ দুখন পেপাৰ পাব্লিছ কৰিছিলে স্বামী বিবেকানন্দই এই পেপাৰকেইখনৰ নামটো কি জানানে পেপাৰকেইখনৰ নামটো হৈছে প্ৰবুদ্ধ ভাৰতা প্ৰবুদ্ধ ভাৰতা আৰু এখন আছে এনেকুৱা ধৰণৰ এটা নাম আছিলে উদ্বোধনা ওকে এই দুখন তেওঁ পেপাৰ পাব্লিছ কৰিছিলে আর্য সমাজ কোনে ইন্ট্ৰডিউচ কৰিছিলে ফাউণ্ডাৰ হয় আর্য সমাজ কোন হয় দয়ানন্দ সৰস্বতী হাৱা মনত পৰিছে নাই বাৰু আপোনালোকৰ মই জাষ্ট আপোনালোকক অলপ ৰিভাইজ কৰি দিছোঁ যাতে পৰীক্ষাত আহিলে আপোনালোকৰ পটককৈ মনত পৰে অ'কে 1875ত দয়ানন্দ সৰস্বতী আর্য সমাজ এষ্টাব্লিছ কৰিছিলে ঠিক আছে আৰু আর্য সমাজৰ মেইন যোনটো মত হয় মেইন মূল মন্ত্ৰ সেইটো হৈছে গো বেক টু ভেদাছ ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ অ'কে ভাৰত ভাৰতীয়ৰ কাৰণে অ'কে এইখিনি অ'কে আৰু হিন্দু কলেজ কোনে এষ্টাব্লিছ কৰিছিলে ডেভিড হাৰে এইটো মনত ৰাখিব ডেভিড হাৰে ওকে ইয়াতে মই দিয়া আছে বেদান্ত কলেজ 1825 রামকৃষ্ণ মিশন 1897 আর্য সমাজ 1875 আৰু হিন্দু কলেজ 1817 ওকে সো আজি আমি ইমানখিনি ডিসকাছ কৰিলোঁ আৰু মই নেক্সট সেশনত আৰু নতুন আপোনালোকৰ কাৰণে কিবা এটা ভিডিঅ' লৈ আহিম আপোনালোকে চাই থাকিব এক্সাম ক্ৰেকাৰ আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব যিসকলে এতিয়ালৈকে এক্সাম ক্ৰেকাৰ এপটো ডাউনলোড কৰা নাই আপোনালোকে ডাউনলোড কৰক ইয়াতে আমি বিভিন্ন ধৰণৰ কোৰ্চেছসমূহ ইয়াতে প্ৰভাইড কৰিছোঁ আপোনালোকে ইয়াৰ পৰা চাব পাৰিব আৰু মক টেষ্টসমূহ এটেণ্ড কৰিব পাৰিব ঠিক আছে আৰু সকলোৱে কৈ আছিলে PDFটোৰ কথা ইয়েছ PDFটো মই আপোনালোকক আজি দি দিম ঠিক আছে কালি মই দিব নোৱাৰিলোঁ আজি মই এই কুৱেশ্যনছখিনিৰ লগত একেলগে কম্পাইল কৰি পেলাই PDFটো আপোনালোকক প্ৰভাইড কৰি দিম ঠিক আছে আৰু এটা কথা কিছুমানে এটা দুটা MCQ চোৱাৰ পাছতে PDF লাগে এনেকৈ কৈ থাকে সো ইট ইজ নট পচিবল মই আমি কি কৰিব PDFটো ডাইৰেক্টলি মই দি দিব নোৱাৰোঁ কাৰণ তাতে অলপমান
অৰ্গেনাইজ কৰিব লাগে পিডিএফটো অকণমান সময় লাগে যিহেতু ইমানখিনি কুৱেশ্যনছ আছে সেই কুৱেশ্যনখিনি অলপ অৰ্গেনাইজ কৰিহে দিব লাগে কাৰণ এইটো আপোনালোকৰ লাইফ টাইমৰ তাৰ কাৰণে থাকি যাব এইটো আমাৰ বৰ্তমান সময়ৰ কাৰণে নহয় সেইকাৰণে পিডিএফটো অকণমান আমি ভালকৈ অৰ্গেনাইজ কৰি এই কুৱেশ্যনখিনিৰ লগত মিলাই আপোনালোকক প্ৰভাইড কৰি দিম ঠিক আছে সো থেংক ইউ এভৰিওৱান যদি আপোনালোকৰ কিবা সুধিব আছে আপোনালোকে সুধিব পাৰে অমিতাভ ৰয় মুক্তেশ আপোনালোকে প্ৰথমতে এক্সাম ক্ৰিকাৰ লাৰ্ণিং এপটো ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে ঠিক আছে ডেছক্ৰিপশ্যন বক্সত লিংকটোৰ পৰা গৈ ডাউনলোড কৰিব অ'কে ডাউনলোড প্ৰথমতে কৰিব ডাউনলোড কৰাৰ পাছত আপোনালোকৰ নিজৰ ফোন নাম্বাৰ দি পেলাই লগ ইন কৰিব ফোন নাম্বাৰ দি লগ ইন কৰাৰ পাছত এজ এ ষ্টুডেণ্ট হিচাপে আপোনালোকে লগ ইন কৰিব তাতে দুটা অপশ্যন আছে এজ এ ষ্টুডেণ্ট আৰু এজ এ পেৰেণ্ট আপোনালোকে এজ এ ষ্টুডেণ্ট হিচাপে লগ ইন কৰিব তাৰ পাছতে হোম ছেকশ্যনত যাব হোম ছেকশ্যনত গৈ পেলাই আপোনালোকে ফ্ৰী টেষ্ট বুলি এটা অপশ্যন পাব ফ্ৰী টেষ্ট বা প্ৰেক্টিচ নাও বুলি অপশ্যন এটা পাব তাতে গৈ পেলাই আপোনালোকে ফ্ৰী টেষ্টসমূহ ল'ব পাৰে মক টেষ্টসমূহ এটেণ্ড কৰিব পাৰে অ'কে অমিতাভ ৰয় ডেছক্ৰিপশ্যন বক্সত আমাৰ এক্সাম ক্ৰিকাৰৰ লাৰ্ণিং এপৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে লিংকটো আপোনালোকে ডাউনলোড কৰি সেইখিনি আপোনালোকে ল'ব পাৰে ঠিক আছে থেংক ইউ এভৰিওৱান ৰাজু ধ্ৰুৱজ্যোতি ৰাজমহন্ত ইন্দ্ৰজিত সাজিদা বেগম ভাস্কৰ ডেকা আদিত্য সুমন অ'কে আজি অলপ নতুন নতুন নামবিলাক দেখিছোঁ ভাল লাগিছে মিতালী দত্ত সানিদুল হক ৰাজা মহন্ত সৌৰভ হালৈ অ'কে ভি টু ভি আব্দুল বাৰিক বিচিত্ৰ মন যায় দিনা অ'কে অ'কে থেংক ইউ এভৰিওৱান আপোনালোকৰ সকলোৱে হয়তো ডাউটসমূহ ক্লিয়াৰ হৈছে আৰু যদি কিবা প্ৰব্লেম থাকে কমেণ্ট ছেকশ্যনত সুধিব পাৰে অ'কে লেটছ ক্ৰেক APSC 2026ত চ' হাই দেৰি কৰি দিলা আহা আমাৰ ছেশ্যনটো এইমাত্ৰই শেষ হ'ল ঠিক আছে যি কি নহওক ৰেকৰ্ডেড ভিডিঅ'জটো থাকি যায় যিসকলে দেৰিকৈ জইন কৰিছে তেওঁলোকে এটেণ্ড কৰিব পাৰে চেষ্টা কৰিম এভৰিডে মাৰাথান দিবৰ কাৰণে মাৰাথান দিবৰ কাৰণে একচুৱেলি আপোনালোকক এনেকুৱা লাগে যে মাৰাথানটো মেমে দি দিলে চব গোটেইখিনি কভাৰ হৈ যাব ইয়েছ কভাৰটোতো হৈ যায় কিন্তু এই মাৰাথানটো প্ৰিপেয়াৰ কৰিবৰ কাৰণে মোক বহুত সময়ৰ প্ৰয়োজন হয় অ'কে চ' এটলিষ্ট এটা ভাল মানে এটা যি মাৰাথান ছেশ্যনৰ যোগেদি আপোনালোকক সহায় হ'ব ঠিক আছে তেনেকুৱা এটা মাৰাথান ছেশ্যন দিবৰ কাৰণে মোক এটলিষ্ট ওৱান উইকৰ সময় লাগে কাৰণ মই তাতে যি টি বস্তু ভৰাই দিব নোৱাৰোঁ যোনখিনি এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় সেইখিনি মই ইনক্লুড কৰিব লাগিব ৰাইট চ' অলপমান সময় প্ৰয়োজন হয় চ' এইখিনি একচুৱেলি আগৰ পৰা প্ৰিপেয়াৰ হৈ আছিলে আৰু আমি সেইখিনি দিব পাৰিলোঁ চ' চাওঁ নেক্সটখিনিও যদি আমি অতি সোনকালে দিব পাৰোঁ দিবৰ কাৰণে চেষ্টা কৰিম ঠিক আছে আৰু আপোনালোকৰ ছায়েন্সৰ বন্ধুসকলক ক'ব যিসকলৰ ছায়েন্স ছেকশ্যনটো আছে ঠিক আছে ইউ পি লেভেলৰ আপাৰ প্ৰাইমেৰী লেভেলৰ যিসকলে ছায়েন্স লৈছে ছায়েন্সৰ এটা 100 MCQ ছিৰিজৰ ভিডিঅ' আমাৰ ছাৰে লৈ আহিব আৰু সেই 100 MCQ ভিডিঅ' ছিৰিজটো আপোনালোকে চাব যিসকল ছায়েন্সৰ হয় আপোনালোকে যিহেতু আৰ্টছৰ হয় আপোনালোকৰ নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব অ'কে থেংক ইউ দেন গুড নাইট এভৰিওৱান